আজি ধৰক বিছ তাৰিখে মই খবৰ পাইছোঁ মোৰ ছোৱালীটো মৰি গ'ল মোৰ গাঁৱৰ এটা কম্পিউটাৰ ল'ৰা আহি কৈছে মোক আপোনাৰ ছোৱালীৰ পাছবুৰ্টত তেনেকুৱা ডেথ বডি চাৰ্টিফিকেট আহিছে মই দৌৰি পেলাই গৈছোঁ যাই পেলাই মই যোগাযোগ কৰিছোঁ অঁ হয় এইটো হৈ গ'ল পিছতে কি কৰিম আৰু মইতো এতিয়া যিজন মানুহৰ ওচৰত আহিছে তাক কৈছোঁ যেনে তেনে মোৰ ডেথ বডিটো মোক পচাই দিয়ে মোৰ ঘৰৰ মানুহ পাগলা হৈ গ'ল মই নিজেৰে মনটো মানে কমপ্লিট শান্তি দিব নোৱাৰোঁ গতিকে আপনাদের রাইজে আর সরকারে যি ব্যবস্থা লয় মই হেটক চাই আসো আর মোর এই মানে সরকারে অনুরোধ জানাইছো যে সি অনিসার করে পেলায় নিজে মানে দুখিয়া মই মানে মানে নির একু মানে একটু করবো তাক মো ছিটাই মারি দিলে পড়ে আমি খবর পাইছো যে যা তেরো তারিখত ডবকা থানার অন্তর্গত নাহারগর নার্জিনা বেগম নামের প্রায় যদি দুবছর পূর্বে এটা মানৱ দেশ মানে সৰবৰাহকাৰী চক্ৰই মোৰাঝাৰ এলেকাৰ কুখ্যাত মানৱ দেশ সৰবৰাহকাৰী চক্ৰটো সেই চক্ৰটোৱে লৈ যায় কামৰ প্ৰলোবনী লৈ যায় নি তাত উমানত বিক্ৰী কৰে বিক্ৰী কৰাৰ পিছত অকথ্য নিৰ্যাতন কৰি এই যুৱতীগৰাকীক বাংলাদেশী যুৱক আৰু অন্যান্য যুৱক মানে মানে যুৱক লগত মিলি যুৱতীগৰাকীক যোৱা তেৰ তাৰিখক হত্যা কৰা হৈছে বুলি মানে মানে আমি পৰিয়ালৰ লোকে আমাক জনাইছে আৰু ইতিমধ্যে পৰিয়ালৰ লোকে খবৰো পাইছে কিন্তু পৰিয়ালটো ইমানেই আৰ্থিকভাৱে দুৰ্বল যে ডেড বডিটো যাতে তেখেতসকলে যাতে সংগ্ৰহ কৰিব সেইটোতো অবাৰগ আমি যোৱা এ এটা বছৰৰ পৰা প্ৰায় সামাজিক মাধ্যমত বা সংবাদ মাধ্যমৰ জৰিয়তে আহ্বান জনাই আহিছোঁ যে এই যে উমানত লৈ যোৱা মানুহ বিশেষকৈ মহিলা লৈ যোৱা এটা চক্ৰ ওলাইছে হোজাই জিলাত এই জুল এই হোজাই জিলাৰ চক্ৰটোৱে বিভিন্ন মহিলাক প্ৰলোভন দি উমানত লৈ যায় আৰু উমানত লৈ যোৱাৰ পিছত দেখা যায় যে মহিলাসকলক অকথ্যভাৱে নিৰ্যাতন কৰা হয় আৰু নিৰ্যাতনৰ ফলত সেই মহিলাসকলে বিভিন্ন সময়ত সামাজিক মাধ্যমত তেখেতসকলক উদ্ধাৰৰ বাবে আহ্বান জনায় আৰু ভাৰত চৰকাৰে বা বিভিন্ন দল সংগঠনে তৎপ মানে বিশেষ তৎপৰতাৰে সেই মহিলাসকলক উদ্ধাৰ কৰিবলৈ সক্ষম হয় যদিও আজিও বহু যুৱতী উমানত এনে এইদৰে একেদৰে অকথ্য নিৰ্যাতনৰ বলি হৈ আছে গতিকে হোজাই জিলা প্ৰশাসনে হোজাই আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত কঠোৰ মানে দৃষ্টি ৰাখিব লাগে তদন্ত কৰিব লাগে আৰু এই নাৰী দেশ মানে সৰবৰাহাৰী যি চক্ৰ এই চক্ৰটোক উৎখাত কৰি তেখেতসকলৰ ওপৰত আইনী মানে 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 আইনী ব্যৱস্থা ল'ব লাগে